মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰো তোমালোকৰ ভালেই। কৰোণা মহামাৰীৰ বাবে আমাৰ স্কুল যিহেতু বন্ধ হৈ আছে, সেইকাৰণে আজি আমি ঘৰতে নৃত্য চৰ্চা কৰি অনলাইন যোগে তোমালোকক অলপমান মই শিকাই দিম। আজি আমি তিৰতালটো শিকিম, জোনোকাটো বান্ধিবলৈ শিকিম। এনেকে ৰছীডাল ওপৰলৈ দি ল'বা, তাৰপিছত এই ৰছীডাল এনেকে টানি দিবা, টানি পেলাই গাঁঠি দিবা। আমাৰ ইয়াত গাঁঠি দিয়া হ'ল। এতিয়া আমি এনেকে প্ৰথমতে প্ৰণাম কৰিম, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট। তাৰপিছত আমি হাতখন এনেকে ল'ম, লৈ আমি তিৰতালটো ওৱান টু থ্ৰী ফ'ৰ কে মই প্ৰথমতে কৰিম, তাৰপিছত মই বোলটো গাই দিম। ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন ফৰ্টিন ফিফটিন ওৱান। আকৌ আহি পেলাই ওৱানটো হোম হৈ মাৰিব লাগিব। তিৰতালৰ ছিক্সটিন মাত্ৰা, তাত বিভাগ হৈছে চাৰিটা আৰু প্ৰত্যেকটো বিভাগতে চাৰিটাকৈ মাত্ৰা আছে, এটা খালি আৰু তিনিটা তালি। মই এতিয়া হাতত তোমালোকক কৰি দেখুৱাম তিৰতাল। ওৱান টু থ্ৰী ফ'ৰ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন ফৰ্টিন ফিফটিন ছিক্সটিন ওৱান। সদায় আহি পেলাই আকৌ চবত ৰৈ দিব লাগিব। এতিয়া মই তিৰতালৰ ভুলটো গাম, ধা ধিং ধিং ধা ধা ধিং ধিং ধা না তিন তিন তা তা ধিন ধিন ধা ধা। আমি ইয়াত তিৰতালটো এগুণত কৰিলোঁ, আমি এতিয়া দুগুণত কৰিম, ধা ধিন ধিন ধা ধা ধিন ধিন ধা ধা তিন তিন তা তা ধিন ধিন ধা ধা ধিন ধিন ধা ধা ধিন ধিন ধা ধা তিন তিন তা তা ধিন ধিন ধা ধা। এইটো আমি এতিয়া আমি চাৰি গুণটো কৰিম, ধা ধিন ধিন দা ধা ধিন ধিন দা ধা তিন তিন দা তা ধিন ধিন দা ধা ধিন ধিন দা ধা ধিন ধিন দা ধা তিন তিন দা তা ধিন ধিন দা ধা ধিন ধিন দা ধা ধিন ধিন দা ধা তিন তিন দা তা ধিন ধিন দা ধা ধিন ধিন দা ধা ধিন ধিন দা ধা তিন তিন দা তা ধিন ধিন দা ধা। আমি সদায় এই অনামিকা আঙুলিটো দি আঙুলিটো নকেহে কৰিম, কনিষ্ঠ আঙুলিটো নাহে। এতিয়া আমি এগুণটো আৰু দুগুণ আৰু চাৰিগুণ আমি ভৰি ষ্টেপিং কৰিম, দুগুণটো কৰিম, ওৱান টু থ্ৰী ফ'ৰ কৰি লওঁ প্ৰথমতে, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন ফৰ্টিন ফিফটিন ছিক্সটিন ধা ধিন ধিন ধা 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 ধা।
আজিলৈ ইমানতে আমি সামৰিছো। তোমালোকে সদায় প্ৰেক্টিচ কৰি থাকিবা এইখিনি চাইছে, আৰু তোমালোকে এই বাহুটো পুৰা ফিট কৰি ল'বা, এনেকে এনেকৈ পুৰা ফিট কৰি ল'বা দেই, কুজা নহ'বা, এনেকে ফিট কৰি পেলাই হ'ব।